সকলে স্বাগতম জানাইছো। আজি আমাৰ অনুষ্ঠানৰ মাজত উপস্থিত আছে এগৰাকী আপোনালোক সকলোৰে পৰিচিত মিমিক্ৰি আৰ্টিষ্ট তথা কৌতুক অভিনেতা, তেখেত আন কোনো নহয়, আপোনালোক সকলোৰে পৰিচিত মোহন দাস। আমাৰ অনুষ্ঠানৰ মাজত আপোনাক স্বাগতম জানাইছো। নমস্কাৰ। মই আপোনাক পোনপ্ৰথমে সুধিব বিচাৰিছোঁ যে আপুনি কেতিয়াৰ পৰা আৰু কেনেদৰে মিমিক্ৰি কৰা আৰম্ভ কৰিলে? মিমিক্ৰি প্ৰথম কৰি আছোঁ আজিৰ পৰা আপোনাৰ, যেতিয়া মই 10th class আছিলোঁ তেতিয়া মোক এটা নাটকৰ কাৰণে মাতিছিলে, মানে গাব্বৰ সিঙৰ এক্টিঙৰ কাৰণে মাতিছিলে। তাৰপিছত মই এক্টিংটো কৰিব পৰা নাই, তাৰপিছত কৰা নাই। তাৰপিছত মাষ্টৰ গৈ হিন্দী স্কুল আছিল, ঠিকে তোমাৰ তুমি কাৰণে গাব কৰিব ধুনীয়া কৰিব কাৰণে তাৰপিছত মই ভাবিলোঁ মই একেবাৰে গব্বৰ সিঙৰ মাতটো ওলাম আৰু একেবাৰে ষ্টেজত আহি ছাৰ্চ কৰিছিলোঁ ৰাজ্যৰাজৰ গব্বৰ হৰিছিল। তাৰপিছত মই চেম টু চেম মাতৃভাই কৰিলোঁ, যেতিয়া তেতিয়া সবচে বেছি তাৰি কৰিছিল। চ' তেনেকৈ ষ্টাৰ্ট হ'ল। তাৰপিছত ছাৰে প্ৰথমতে আপোনাৰ পিতৃ এজন আৰক্ষী বিষয়া আৰু আপুনি এজন মিমিক্ৰি আৰ্টিষ্ট, আপোনাৰ এই যে যাত্ৰা, এই যাত্ৰাটোত কেতিয়াবা পিতৃ মাতৃৰ ফালৰ পৰা হওক বা আপোনাৰ বন্ধুবৰ্গ বা আত্মীয় স্বজনৰ পৰা কিবা বাধা পাইছে নেকি যে মিমিক্ৰি কৰি লাভ নাই, বেলেগ কিবা এটা পথ বাছি লোৱা, তেনেকুৱা কিবা বাধা হৈছিল নেকি? হয়, বাধা এতিয়াও পাই থাকোঁ। এতিয়াও বহুত মানুহে কয় কিয়া কৰা ইয়াৰ কোনো জব কৰিলে আচ্ছা ছেটেল হৈ যা শাদি কৰিলে বট তেতিয়াও পাইছিলোঁ, মানে আমাৰ তেতিয়া মই আৰম্ভণি কৰিছিলোঁ তেতিয়া, তেতিয়াও বহুতে কৈছিল যে কিয়া কৰ ৰাই হে সব, কিন্তু এতিয়া বহুত ভাল পায়, মোৰ গাঁৱৰ মানুহে মোক বহুত ভাল পায়। চ' কৈ থাকে মোহন আপোনাৰ ৰোশন কেনেকুৱা আপুনি গাঁৱৰ পৰা, চ' তেখেতলোকে ভাল পায়, এতিয়া আজিকালি ভাল পাই আছে। চ' মোৰ যিমান লগৰ আছিলে চ' তেখেত চবে নকৰি পালে, কোনোবাই আৰ্মি, কোনোবাই চি আৰ পি, কোনোবাই ডক্টৰ হৈ আছে আৰু যি, কিন্তু এতিয়াও মই ষ্ট্ৰাগল কৰি আছোঁ এজ এ ষ্ট্ৰাগল আৰ্টিষ্ট, বাট ষ্টেজ শ্ব' পাওঁ, ষ্টেজৰ কিং ক'লে হ'ব, ষ্টেজ শ্ব' পাই আছোঁ, মৰম পাই আছোঁ। চ' এতিয়া চাওঁ আগলৈ কিমান আগবাঢ়ি যাব পাৰোঁ, আপোনালোকৰ আশীৰ্বাদ, আপোনালোকৰ মৰম নিশ্চয় আমাৰ আশীৰ্বাদ আছে। যিহেতু আপুনি ভাল মিমিক্ৰি কৰে আৰু আজি যদি আমাৰ এই শ্ব'টোৰ জৰিয়তে আপোনাৰ মিমিক্ৰি আমি দৰ্শক নেদেখুৱা তেতিয়া নিশ্চয় দৰ্শকে আদৰুৱা বুলি ভাবিব এইটো শ্ব'টো। চ' আপোনাৰ আটাইতকৈ মোৰ আটাইতকৈ ভাল লগা শ্ব'টো হ'ল যে হেৰা ফেৰি চিনেমাখনৰ যিটো পৰেশ ৰাৱলৰ যিটো চিন আছে বাবু ভায়ে, অলপ কৰি দেখাব নেকি? পৰেশ ৰাৱল নিশ্চয়, পৰেশ ৰাৱলৰ আপোনাৰ ইয়া বাহ বাহ ইয়া চালা ইয়া ইয়া চেনেল কা নাম কিয়া রে বাবা, গুৱাহাটী টাইম, গুৱাহাটী টাইম মে আকে বড়া মজা আ রে বাবা, ইয়া দেখো আপকা নাম কিয়া থা বাবা, জ্যোতি, হিরো জ্যোতি, হিরো জ্যোতি, ইয়েস, ইয়া মিলকে ইনসে বহুত আচ্ছা লাগা রে বাবা, ইয়া ইস इस चैनल को लाइक करने का, सब्सक्राइब करने का रे वाह वाह। আপুনি গব্বৰ সিঙৰ এক্টিং কৰি দেখালে, বাবু ভাই এক্টিং কৰি দেখালে, শ্বাহৰুখ খানৰ অলপ কৰি দেখালে, শ্বাহৰুখ খান ইয়া জৰুৰ কৰোঙা ইয়াৰ কৰণে কে লিয়ে তো আয়া হুঁ, কেতে হে কিছু চিজ কো অগর শিদ্দত সে চাহো তো পুরি কেনা তুমি উস চিজ সে বনানে মে লগ জাতি হো। মানে সোচা থা কি মে গুয়াহাটি টাইমস মে আউঙ্গা আর এক ডায়লগ সুনাকে যাউঙ্গা, আর শাহরুখ খান আজ গুয়াহাটি টাইমস মে হ্যাঁ, থ্যাংক ইউ, থ্যাংক ইউ হীরা, হ্যাঁ থ্যাংক ইউ ভেরি মাচ। আপুনি এটা ভাল মিমিক্রি কৰিছে যে শাহরুখ খান আর নরেন্দ্র মোদী মাছলে গৈছিলোঁ বুলি এটা মিমিক্রি কৰে, ভাল মিমিক্রি কৰে, তো মাছলে গৈছিলোঁ নরেন্দ্র মোদী আর শাহরুখ খান অলপ, হ্যাঁ এটা কনসেপ্ট বনাইছিলোঁ মই, মানে মাছলৈ গৈছিলোঁ গান বহুত হিট অসমত, মানে আপাৰ আসামতো বহুত হিট গানা। চ' গানাটো যেতিয়া আমাৰ বলিউড ষ্টাৰ নহয়, আমাৰ যিমান পলিটিচিয়ান আছে যেনেকৈ নৰেন্দ্ৰ মোদী গানাটো শুনা পাল ক'ত পাৰ পৰা, মানে নৰেন্দ্ৰ মোদীয়ে ক'লে আৰু মিত্ৰ ভাই আৰু বাহু মানে গানা শুনা গানা থা মাছলৈ গৈছিলোঁ এজনী নাপালোঁ, ভাইৰ বাহিনী ঘৰতে আহি মই নিমখ ভাত খাই দিলোঁ, মাছে পুছনা চাহতা জিছ ফিচাৰী মে মছলি মাৰনে কে লিয়ে গয়ে থে ওয়া পে মছলি থি ক্যা, মাছে পুছনা চাহতা ওয়া পে মছলি থি ক্যা, ভাইৰ বাহিনী ফিচাৰী মে মছলি হোগী
তাবি তো আপকো মাছলি মিলেগি তার পিছত রাহুল গান্ধীয়ে কলে রাহুল গান্ধী মানে হজর মানে আর কি কৈছে দেখি ভাইয়া এই যে মোদিজি হ্যাঁ এই গ্রাহ বল রেজি আসাম তো কোই এসা জায়গা নিয়ে যা পে মাছলি নেই মিলতা কোই জায়গা নেই আপনি নরেন্দ্র মোদি কলে ভাই ওর ভাই ये इतने बुड़बक इंसान है कि ये स्विमिंग पूल में भी मछली ढूंढते हैं। अभी सर लालू का निखांग उठे लगा। देखिए लालू जी, आप मेरा साथ दीजिए लालू जी। आप क्यों कुदा? पगला पगला क्या है? हाँ? कहाँ लालू लालू बोलता है रे? हाँ? पिछली बार बिहार में भैंस के बारे में बोला था तो चारा घोटाला में फंसा गया। अब की बार आसाम में मछली के बारे में बोलेगा तो पूरा ब्रह्मपुत्र घोटाला में फंसा देगा नहीं बोलता है सो এটা কনসেপ্ট আছে এটা বনাইছিল এনে স্টেজৰ কাৰণে ও শাহরুখ খানক লৈ বনাইছিল নেকি তো মাছলৈ গৈছিল তো মই গানা গাইছিল গানা গাইছিল কি আমাৰ অসমৰ আৰ্টিষ্টে যদি এসএমএস সং গায় কে কেনে কি হ'ব সিচুৱেশ্বন তো শাহরুখ খানে অসমীয়া সং মিলে বুলি টেক্সি গাড়ী লৈ এটা এক্সাইটেড হয় মেবি গাওঁ গানা শাহরুখ খানে জুতা হিজিরা লগত মানে হি মানে পয়সা বিচারিছিল বিচারতে ই উল্টাই হিজিরা কিটা পয়সা বিচারিলে তেনে কথা ভিডিও মানে বহুত ভাই লৈছিল আচ্ছা আচ্ছা ভিডিও মানে নানা পটিকর ফিল্ম আছিল সাগে তার ফিল্ম আছিল নানা পটিকর না এটো পার্টিকুলার ভিডিও বেশি ভাই লৈছে সবাই চালে মানে তার নিচে অ্যাক্টিং করিব মানে মানে হিজিরা দুটা আইছিল আর পয়সা বিচারিছিল কিন্তু ই উল্টাই হিজিরা দুটা পয়সা বিচারিল হ্যাঁ এটা আছে বাস হিজিরা এ মেন আটি দে নানা পটিকর খং नाचने पर पैसे देना पड़ता है देख मैं भी नाचा हाँ मैं भी नाचा दे दे ले चल देख हाँ दे हाँ देख इधर दे इधर देख हाँ दे यू नो इमान फॉलो करना है मूवी तो और साइज सुनो फाल लाइज सुनो नाना पटेकर तो मैं नाना पटेकर मिमिक्री मैं अखुमी सॉन्ग गाए कोई सुनो ऑटो वाला ऑटो वाला आई थिंक ऑटो वाला है ऑटो वाला नाना पटेकर की गाए अच्छा हाँ अच्छा बहुत अच्छा है मैं भी गाऊंगा आसामी गाना बहुत प्यार है आसाम वालों से मैं भी गाना चाहता हूँ राणा जी गाइए ऑटोला मोय गांधी नगर ऑटोला मोय गांधी नगर ऑटो चलाई मैं खाओ तुम ही माधुली जोड़ा नगर तुम आके मैं भल पाऊँ मुझे पहले बा ना हल रिक्शा ले जा अच्छा इन्हें को बने से लगा तब से अपना जोनी लिवर शो जोनी लिवर कने की कर जोनी लिवर एक रोहिणी वो जो एसएमएस আমার জুবিনদার একটা ডায়লগ আছে মোর কোনো জাতি নাই মোর কোনো ধর্ম নাই মোর কোনো ভগবান নাই মই মুক্ত মহে কান্ত সন্ত এই কথা বলবা সো ডাইরেক্টর আছে ডাইরেক্টর যদি জোনি লিবারে কয় কিমান ফানি হবে বুঝছো এই বাবা এই মোর কোনো জাতি নাই এই মোর কোনো ধর্ম নাই এই মোর কোনো ভগবান নাই এই মই মুক্ত এই বাবা মই মই কাঞ্চনজঙ্ঘা এই মই চলে গেছে বাবা এই বুঝে মাফ কর দে पागल है तू वे प्रेमी है तू पर ये मत भूल ये आतंकवादी है तू एक प्रेम कहानी में कितने पैसे लड़ो अपना कोई वीडियो बचाई जो थे अपने ये मिमिक्री बोल बोल कारण है आप बड़ा कैसे प्रेरणा पाले প্ৰেৰণা মানে গব্বৰ সিংৰ এক্টিং কৰিব লাগে আমাৰ স্কুলত শিক্ষকজনে আপোনাক বেছি অনুপ্ৰেৰণা যোগাই দিছে মানে তেওঁ কি কৈছিল কেনেকৈ আপোনাক ক'লে যে আপুনি শিক্ষকে মোক কোৱা নাই মানে যেতিয়া মই প্ৰগ্ৰাম কৰিছিলোঁ ষ্টেজত তাৰপিছত মানে যেতিয়া মানুহবোৰ হাঁহিছিলে হাঁহিটো মানে একেবাৰে মানে দিল মে গড় গয়া মানে একেবাৰে দিলত মানে দিলত ৰাজ কৰিব লগা হ'ল তাৰপিছত মই ভাবিলোঁ অ'কে এটা কাম ইমান যদি মানুহক মই হহাব পাৰি আছোঁ তেনেহ'লেতো নিশ্চয় মই আৰু শিকিব লাগিব এতিয়া আপুনি প্ৰথম যেতিয়া আৰম্ভ মিমিক্ৰী আৰম্ভ কৰিলে আপোনাক কোনোবাই নিন্দা কৰিছিল নেকি যে কি কৰিবি কেনেকৈ কৰিবি মানে গব্বৰ সিঙৰ এক্টিংটোৱে কৰিব নোৱাৰিলে সাধাৰণ মই কৰিব দিলোঁ কিন্তু পিছত আপুনি সেইটো এক্টিঙৰহে আকৌ কৰি বাহ বাহ লৈছে চবৰে পৰা সেনেকুৱা কিবা হৈছিল নেকি সেনেকুৱা হৈছিল
প্ৰথমত নালাগিছিল মই কোৱা নাপাৰোঁ নেকি বুলি নোৱাৰোঁ নেকি বুলি তাৰপিছত টিচাৰে ক'লে কৰিব লাগিব মানে গব্বৰ সিঙৰ এক্টিং মই পৰাই নাই এক্টিং মই নাজানোৱেই আৰু মই দিল্লীত গৈ শিকিছোঁ কিমান বাৰ তাৰপিছত এক্টিং নোৱাৰোঁ আৰু কৰা নাই তাৰপিছত মই ভাবিলোঁ যদি এক্টিং কৰা নাই একো নাই পুৰা মানে এতিয়া মানে টিচাৰে মোক ওলাই দিছিলে সেইটো নাটক কৰা কথা ওলাই দিলাৰ ওলাই দিয়াৰ পাছত মই নিজে মানে গৈ মিমিক্ৰি শিকিলোঁ মিমিক্ৰি মানে মাত মই তেতিয়া নাজানো মিমিক্ৰি বস্তুটো কি মাত ওলাব শিকিলোঁ তাৰপিছত শিকাৰ পাছত যেতিয়া কৰিলে ষ্টেজত টাইম দেখি আচলতে মিমিক্ৰি বস্তুটো যেতিয়া এজন মানুহক অত্যন্ত ভাল পোৱা যায় তার প্রতি যেটা আকর্ষণ হয় তেতিয়াই কি জানি মিমিক্রিটো করব পারি নাকি যে তার মাত কথা সকল তার প্রতি আকর্ষিত হয় তেতিয়া বেশি ভাল লাগে সাগে যে তেতিয়াই সেই মানুষজনের প্রতি আকর্ষিত হয় তার মাত কথার প্রতি কি লওয়া যায় আর তার মাতবুর উলাই দিব মন যায় তেনেকুয়া হয় নাকি নে যথেষ্ট কষ্ট সাধ্য কাম এটা বহুত কষ্ট কাম এনে নর্মালি এলাকে আপনি কি করে আছে আপনি যদি মানে ভাল পাই আছো আপনার অ্যাক্টিভিটা আপনি যদি মোক ইন্টারভিউ লয় আপনি কে আছে আপনার স্টাইলটা মোক ভাল লাগে তাৰপিছত মই নিশ্চয় কালি আপুনি ইয়াত ইণ্টাৰভিউৰ পাছত মানে যেতিয়া যাব তাৰপিছত মই লগৰক ক'ম এনেকুৱা এনেকুৱা ইণ্টাৰভিউ লৈ আছিলে এনেকুৱা বিকজ মই আপোনাক ভাল পাইছোঁ আপুনি যদি ঘপককৈ দেখে নহয় আপুনি ক'ব ঠাট্টা কৰি আছে মোক কিন্তু যদি আপুনি বুজে তেনেহ'লে আপুনি ক'ব মিমিক্ৰি কৰি আছে তেনেকুৱা হয় বস্তুটো মানে কেৰিকেচাৰ বুলি কোৱা যায় মিমিক্ৰি আৰু মিমিক্ৰি বস্তুটো এতিয়া অসমত ইমান চলা নাই বুজি পোৱা নাই চাগে মানুহে কিন্তু তথাপি মোৰ ভিডিঅ'টো বহুত ভাল হৈছে আই থিংক 6 লাখ মানুহে চাইছে মোৰ ভিডিঅ' আই থিংক 6-10 লাখ চাইছে মানুহে আগতেও মোৰ ফেচবুক লাইভত এটা ভিডিঅ' ভাইৰেল হৈছিলে সুমন গোস্বামী নামৰ এটা পেজৰ পৰা মই কৰিছিলোঁ লাইভ সেইটো ভিডিঅ' ভাইৰেল হ'ল তাৰপিছত বকনৰ চেনেলত ভাইৰেল হ'ল তাৰপিছত এনেকৈ চলি আছে আপুনি বহুত ষ্টেজ প্ৰগ্ৰেমো কৰে ষ্টেজ প্ৰগ্ৰেম মই বেছিকৈ ষ্টেজ প্ৰগ্ৰেমেই কৰিলোঁ অসমত কৰে নে অসমৰ বাহিৰতো যায় তাতে কৰে অসমৰ বাহিৰত হিমাচল প্ৰদেশ গৈছিলোঁ দিল্লী গৈছিলোঁ কলকাতা গৈছিলোঁ উৰিষ্যা গৈছোঁ ইটানগৰ গৈছোঁ মণিপুৰ গৈছোঁ ভূটান গৈছোঁ এইকেইটা জেগাত গৈছোঁ এতিয়া মুম্বাই যোৱা লাষ্ট ইচ্ছা আৰু মুম্বাই যাব নাপাওঁ আমি আপোনাৰ মাজলৈ আহিম আপুনি স্কুলীয়া শিক্ষা জীৱন ক'ৰ পৰা আৰু কেনেদৰে আৰম্ভ কৰিলে স্কুল লাইফ লামডিঙত বৰলামপুৰ বুলি এটা ঠাই আছে হোজাই ডিষ্ট্ৰিক্ট পৰে তাত মই 10th class লৈকে কৰিলোঁ তাৰপিছত লামডিং কলেজত মই হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰিলোঁ তাৰপিছত মই ডিগ্ৰী কৰিলোঁ ডিগ্ৰী কৰিব পৰা কৰিলোঁ লামডিং কলেজত ডিগ্ৰী কৰা নাই মই ডিগ্ৰী কৰা নাই হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰি মিমিক্ৰি স্কুল কৰিলোঁ 3 বছৰ ক'ত কৰিলে এইটো ডিলিট ডিলিট কৰিলোঁ এই হাৰিয়ানাত গুৰগাঁও বুলি এটা আছে তাত এক্টিং স্কুল আছিলে এটা কি নাম আছিল নাম পাহৰি গ'লোঁ তাৰপিছত তাত 3 বছৰ কৰিলোঁ থিয়েটাৰ আছিল একচুৱেলি থিয়েটাৰ আছিল তাত তাৰ কৰাৰ পাছত 3 বছৰ এক্টিং শিকিলোঁ এক্টিং শিকাৰ পাছত মিমিক্ৰি বেছিকৈ মিমিক্ৰিত মানে মোৰ ইণ্টাৰেষ্ট আছিল তাৰপিছত এক্টিং মিমিক্ৰি আপুনি চাগে এক্টিঙো বহুত ভাল এক্টিং কৰে চাগে কিন্তু তেনেকুৱা ৰোল কৰা নাই মই বেহাৰবাৰী আউটপোষ্টত কৰিছোঁ বেহাৰবাৰী আউটপোষ্ট 610 and 11-12 তিনিটা কি ৰোল কৰিছিলা তাত মই গোৱাল যে গোৱাল চুপতিত কৰিছোঁ চুপতিত নৰেন্দ্ৰ মোদীক এক্ট কৰিছোঁ ৰামদেৱ বাবাক এক্ট কৰিছোঁ লালু প্ৰসাদ কৰিছোঁ চুপতিত তেনেকুৱা আৰু অসম বা মুম্বাই হওক বা য'তে নহওক বহুত মিমিক্ৰি আৰ্টিষ্ট আছে প্ৰত্যেকৰে নিজা নিজা ভিডিঅ' আছে কিন্তু মই যিটো যিমানটো দেখা পাইছোঁ যে আপোনাৰ যিবোৰ মিমিক্ৰি ভিডিঅ' সেই ভিডিঅ'বোৰ বহুত বেছি ভাইৰেল হৈছে ৰাইজে আঁকোৱালি লৈছে কি ক'ব বিচাৰে অসমত মিমিক্ৰি আৰ্টিষ্ট বহুত আছে কিন্তু আই থিংক একেটো ডাইলগটো আমি চাই থাকোঁ না সুনীল ছেত্ৰীয়ে কি ডাইলগ কৈ আছে বাট এটা ইণ্টাৰেষ্টিং মানে মই এনেই ভাবিলোঁ আৰু কৈ থাকোঁ আগত চালুগুৰি গানত কৰিছিলোঁ তাৰপিছত লগৰকেইটাই কৈছিলে আৰু অসমীয়া ছং যদি বলিউড ষ্টাৰে গায় কেনেকৈ হ'ব এতিয়া তাৰপিছত মই কৰিলোঁ চ' ভিডিঅ'টো ভাইৰেল হ'ল ভাল এটা ৰেছপঞ্চ দিছে মানুহবোৰে আৰু ভাল কৰিলে নিশ্চয় মানুহে আদৰি ল'ব ভাল নকৰিলে একো নাই আৰু মিমিক্ৰি আৰ্টিষ্ট বহুত আছে আমাৰ বহুত ধেৰ আছে আৰু আপোনাৰ মুম্বাইতো মানে কি ক'ব আৰু কিন্তু যি মতে মই দেখোঁ যি চাইছোঁ মানে ইমান ভাল মিমিক্ৰি আৰ্টিষ্ট নাই মানে মিমিক্ৰি আৰ্টিষ্ট মানে খালি মাত ওলোৱা নহয় মানে আগভাগ আছে নেকি মিমিক্ৰি কেনেকৈ কি কৰিব বা মিমিক্ৰি কিবা বেলেগ বেলেগ নহয় নহয় মিমিক্ৰি মানে এতিয়া ছাপ'জ মই শ্বাহৰুখ খানৰ মাত ওলাওঁ আৰে কাহা যা ৰি অ' তুমি কাহা চে আগে মই তুমি ঢুন ৰা থা ইটছ নট মিমিক্ৰি
ঠাট্টা করা হয়, এটা আপনার ঠাট্টা করা হবে, কিন্তু এজ এ জেন্টলি যদি মই করো শাহরুখ খান কেনেকে কথা পাতে ইয়া স্যার মানে আপু মানে আপু দেখা থা কি আপ যাবি আতে হ্যাঁ দিল খোল কর পয়সা ফেঁক কে যাতে হ্যাঁ ইয়া সো কেনেকে কথা পাতে রে হ্যাঁ রে ও গি মেয়ে তেরে পিছে আর দিস ইজ কার্টুন জি কার্টুন হ্যাঁ মানে কার্টুন করবো বিচার না মানে করবো বিচারিছ শাহরুখ খান যদি যেতিয়া মানে শাহরুখ খানের মাত উলাম তার একটিংও করি শাহরুখ খান মানুষ মানে মো ওসর থাকা মানুষ লাগিব লাগিব ইয়েস দিস ইজ শাহরুখ খান তেনেকা করবো বিচার আর আই থিঙ্ক মানে চেষ্টা করে আসো সুনীল ছেত্রী মোর এটার ফেভারিট অ্যাক্টর আসিল সুনীল ছেত্রী তার মানে মিমিক্রি করেছিল এই স্বপ্না তো স্বপ্না সে বহুত প্যার করতা হ্যাঁ এসলে তো যার কিছু কে আবার স্বপ্না জেসি লাগতি সমঝে সো সুনীল ছেত্রী করেছিল দরকান ফিল্ম চাইছিল ভালো লাগছে ভালো তো ঢেরকে এইটা আছে আপনি বহুত ঠাইত শো করেছে আপনি দিল্লিত করেছে মুম্বাই কাঠমান্ডু কলকাতা সেই ঠাইসমূহত দর্শকে আপোনাক যেনেদৰে আদৰি লৈছে আৰু অসমত শ্ব' কৰি দৰ্শকৰ পৰা যেনেকুৱা আদৰ পাইছে কিবা ডিফাৰেঞ্চ আছে নেকি যে তাতে বেছি আদৰ পাইছিল আৰু অসমত ইমান যিমান পাব লাগে সিমান পোৱা নাই তেনেকুৱা কিবা অনুভৱ হয় নেকি প্ৰগ্ৰাম য'ত কৰিছোঁ মানে অসমত যিমান ষ্টেজ শ্ব' কৰিছোঁ আজিলৈকে বহুত মৰম পাইছোঁ বাহিৰতকৈ ইয়াত বেছি বেছি মৰম পাইছোঁ বিকজ সবেই আরে আমার অসমৰ লোরা ইমান টেলেন্টেড আমার অসমৰ লোরা আমাক সময় আছে ময়ো ভাল পাওঁ তেখেতলোকে ভাল পায় কিন্তু কিছু মানে মিমিক্রি বস্তুটো বুঝি না পায় আই থিঙ্ক ইমান বহুত ইমান মানে পপুলার হওয়া নাই হয়তো হ্যাঁ এটু মিমিক্রি মানে আদরি লওয়ার মানে আদরি লব নিশ্চয় ভাল কইলে সবে আদরি লব বিকজ মানে কি হয় যেতিয়া স্টেজ শো করো তেতিয়া আপনার যদি ফিল্মত রাপ আছে আপনি যদি ফিল্ম চাই বস্তুটা বুঝি পায় তাহলে আপনি নিশ্চয় ভাল পাব কিন্তু আপনি ভাল পাব কিন্তু আপনি যদি ফিল্মক ভালে না পায় তাহলে আপনি মোর মিমিক্রি কেন ভাল পাব আপনি মানে সুনীল ছেত্রী মিমিক্রি করার পাছত আপনার গম পাব লাগে যে অ মানে সুনীল ছেত্রীক চিনি পাও হ্যাঁ সুনীল ছেত্রীর নিচিনা লাগিছে বা লাগা নাই আপনি গম পাব লাগে কিন্তু আজিলকে বহুত মানুষে সাপোর্ট করেছে স্পেশাল সাপোর্ট আমার আছে আপুনি ফার্স্ট যেটা মিমিক্রি করিম বলে ওলাই আছে বহুত বাধার সম্মুখীন হয়েছিল সেই বাধাসমূহ আপনি কেনেদরে অতিক্রম করেছে আর এই বাধাসমূহ অতিক্রম করে আজির যে স্টেজ এই স্টেজলে আহি পালে আপনি নিজে কেনেকে তাক যুঁজি যুঁজি আহি আজি আজির এই স্টেজখন পালে যে রাইজর মরম পাইছে ইমান কিবা বহুত যুঁজ করে আহিছে আপনি হয়তো বহুতে বাধা দিছিল সেই বাধাসমূহ অতিক্রম করে এই আজি এইখানে পাইছে আর সেই বাধাসমূহ আপনি নিজে বাধা মানে তেনেকুৱা মোক ৰখা নাই কোনোবাই নাযাবি তো মিমিক্রি কৰিব নালাগে তেনেকুৱা ৰখা নাই আৰু কোনোবাই কিন্তু ঠাট্টা কৰিছিল নেকি যে মিমিক্রি কি বস্তু এইবিলাক কি কৰিবি এনেকুৱা ঠাট্টা ঠাট্টাটো কৰিছে দেখ লেঙ্গি কিয় কৰ লেগা এনেকুৱা আছিল এতিয়া মানে মোক কি কয় লগৰ বিধায় চল আৰ্মি কা ট্ৰেইনিং দেতে হে চবে কয় বল আৰ্মি ট্ৰেইনিং দি আহিম মই কৈছোঁ নাই নাই মই নাযাওঙ্গা মোৰ আৰ্মিত যোৱা চখ নাই মোৰ এ তই একো কৰিব নোৱাৰ লাইফত এনেকুৱা কোৱা মানুহ আছে বা এনেকুৱা মানুহো আহিছে যে কৈছে আজি কৰিবি মিমি কেতিয়ালৈকে তই যেতিয়ালৈকে তই জোৱান হৈ আছোঁ যেতিয়ালৈকে তোক মানুহ 10 বছৰ ভাল পাব 7 বছৰ ভাল পাব তাৰপিছত তই হেৰুৱাই যাবি তাৰপিছত কি কৰিবি কৈছোঁ তাৰপিছত কিবা নহয় কিবা কৰিব লাগিব উপায় নাই না একটিং স্কুল হ'ব পাৰে মিমিক্ৰি স্কুল খুলি দিম কমেডি স্কুল খুলি দিম মানুহ যদি শিকিবলৈ চেষ্টা কৰে বহুত স্কোপ আছে যদি ভালকৈ কাম কৰি যাওঁ মানুহে যদি আদৰি লয় একবাৰ আদৰি মানুহে যদি আদৰি লয় চ' বহুত কাম আছে পৃথিৱীত কৰা আপোনাৰ মানে কাক মানে আইডল হিচাপে লৈ আপুনি মিমিক্ৰি আৰম্ভ কৰিছে কৰি আছে মানে কাক মই মানে মই গুৰু মানুহ ষ্টেণ্ডাৰ্ড কমেডি আছে সংকেত ভোষে সংগীতৰ মিমিক্ৰি কৰে তাক তাক দেখি মই ষ্টাৰ্ট কৰিছোঁ তাক চাই মই ষ্টাৰ্ট কৰিছিলোঁ বাট মই যদি আইডল মানিব লগা হয় মানে তেতিয়া মই কপিল শৰ্মাক মানিম বিকজ আজি কমেডি কি বস্তু কপিল শৰ্মাই বুজাই দিলে আৰু কপিল শৰ্মাৰ নিচিনা লিজেণ্ড নাই কোনো ৰাজু শ্ৰীবাস্তৱ হ'ল ৰাজু শ্ৰীবাস্তৱ তেখেতৰ নিচিনা লিজেণ্ডো নাই কোনো বিকজ তথাপি কপিল শৰ্মাই যে কমেডি বহুত আগুৱাই আনিছে মানে মানে এতিয়া মানুহে ভাল পায় কপিল শৰ্মা কপিল শৰ্মা বুলি কোন নিচিনাই 125 crore আমাৰ চাই 130 crore চাই আমাৰ ইণ্ডিয়াৰ পপুলেশ্যন আই থিংক 70 crore মানুহে চিনি পায় কপিল উইথ কপিল শৰ্মা আই থিংক 100 crore ক'ব পাৰি আৰু বাহিৰৰ মানুহে চিনি পায় কপিল শৰ্মা আৰু মিম কমেডি বস্তুটো তেখেতে লৈ আনিছিল জনী দেৱৰো আছে কিন্তু জনী দেৱৰো মানুহে ফিল্মত চাইছিলে কিন্তু ষ্টেজত টিভিত মানে কিবা কৰা যায়
কিবা করব পারি বলে কপিল শর্মায় বুঝাই দিলে মানুষ করে দেখাই দিলে আর বুঝাই দিলে বহুত পয়সা আই থিঙ্ক কপিল শর্মা যান পয়সা আজিলকে ইন্ডাস্ট্রি মানে কমেডি করে মানে আর্নিং করলে আর্নিং করলে আই থিঙ্ক কোনোবা আর কোনো কমেডিয়ানে করবা নাই আজিলকে আজিলকে করবা নাই ইমান আর্নিং মানে দুটা ফিল্ম বনালে নিজের বড় আপনি আরো কিছু বছর পিছন হয়তো নিজের একটা সপন আছে যে সেই সপনটলকে গেলে মানে আটাইতো বেশি সফল হব তেনা সপন আছে নিশ্চয় যে সেই স্টেজখন যদি মোক দেখা পাও তো মানে নিজকে বেশি সফল হওয়া ভাবিম তেনা কি আছে মোর এটা মানে কপিল শর্মার নিচিনা একটা শো বানাব বহু ইচ্ছা ইন্ডিয়াত আকো এটা কিন্তু একটা নিউ কনসেপ্ট লো একটা নিউ কন্টেন্ট লো একটা নিউ শো কপিল শর্মার নিচিনা একটা শো ইন্ডিয়াত করার একটা ইচ্ছা আছে আর এজ এ আজিলকে নর্থ ইস্টর পড়া একটাও স্ট্যান্ড আপ কমেডিয়ান হওয়া নাই একটা এজনও নাই এটাও নাই মানে আপনি সার্চ করে চাব পারে এটাও স্ট্যান্ড আপ কমেডিয়ান যাওয়া নাই বা আমার নর্থ ইস্টর যাওয়া নাই মানে কব গেলে সো মোর এটা বহু ডর একটা মানে বিগ অপরচুনিটি পাবে যদি মানে লাফটার চেম্বার অডিশন দিছিল কনসেপ্ট বনাই যাওয়া নাই সো মানে রিজেক্ট হয়ে গেল কিন্তু নেক্সট টাইম লয়ে এলিম মানে একদম কারেঙ্গি নেই তো মারেঙ্গে আপনার ফেভারিট কমেডিয়ান কোন ফেভারিট কমেডিয়ান কব গেলে বহুত আছে মিমিক্রি আর্টিস্ট মানে ভাল পাওয়া আটকে ভাল পাওয়া সাইকেত ভোসলে জয় বিজয় সচ্চান তার মিমিক্রি লাগে ভাল লাগে জয় বিজয় সচ্চান মানে তার মাত নাই নিজের ই মিমিক্রি ভাল করে আর আপনি চাব পারে তার সি মিমিক্রি ভাল করে মানুষের মাত ভাল করে তাক মানে সাপোর্ট করো বেলে বহু মিমিক্রি আর্টিস্ট হবে মে বি আহা ভাল লাগে কার্টুন টাইপ হয়ে যাবে সো মানে আপনার একটা গেম খেলিম গেমট আমার ফলের আপনি চ্যালেঞ্জ বলে ধরে লোক দর্শককে বিচারি আছে যে আপনার ফলের তেন কিছু গেম আহক আমার মাজলে যে গেমটা এনেকা ধরনের হবো মানে কিছু আর্টিস্টর নাম কই যাব আর আপনি মিমিক্রি করে দেখাব যা পারে চ্যালেঞ্জ আপনার তো প্রথমতে শাহরুখ খান ইসমে শাহরুখ খান কেনা চাহা হ্যাঁ কি ইস দুনিয়া মেয়ে সবই লোক প্যার করতে লেকিন মেয়ে জেসা প্যার কই নি কর সকতা আমির খান আইলা উত্রি আরে কমাল হয়ে সারা আইলা আরে আ পুরুষ নেই পুরুষ মা পুরুষ মা পুরুষ সাইফ আলী খান আরে ওয়া কমাল হে আজ তো আ গয়া কাল ও আ জায়েগি পরসো তো কোই ভি আ জায়েগা আমুল মাচো বড়ে আরাম সে ওয়া সলমান খান আরে আরে স্বাগত নেই করেঙ্গে আপ মারা एक पार्ट जो मैंने कमिटमेंट कर दी उसके बाद तो मैं अपनी आप की कमाल करते हैं सर कमालगढ़ से अशोक कुमार अरे बच्चे छन पकड़ रेलगाड़ी पड़ रही है इधर आ जाओ राजकुमार यानी हम राजकुमार हैं हम तुम्हें जिंदा दफना देंगे समझे धर्मेंद्र बसंत इन कुत्ते के सामने मत नाचना मैं तेरा कान पे जाऊंगा শক্তি কাপুর আও তাক দিনা দিন আও শাম কো বাংলায় মে মিলনা পারমিশন কা বাদ ওয়হীন পে কাল লেঙ্গে আও ওম প্রকাশ আর আহ মারো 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 গরিবো কা সর ফোড়ো অমিরো কা হাত জোড়ো কমাল কাটো বেটি বেলে ভগবন্তী রাজা ভগবন্তী দেই নে জবান কো লগাম দে তেরে জেসে ইন্টারভিউ লেনে ওলে বহুত আয়ে আর বহুত গয়ে সব কো দফনা দিয়া হে জবান কো উখাড় কে ফেক দুঙ্গা সানি দেওল সানি দেওল ইয়ে মজদুর কা হাতে কাতিয়া लोहा पिघलाकर उसका आकार बदल देता है ये ताकत मेहनत से कमाई गई रोटी की है ऐसे किसी की टुकड़ों में पलने की किसी की टुकड़ों में पलने में जरूरत नहीं गोविंदा अरे बाबूजी कमाल कर रहे यार अरे कितनी बार कहा बाबूजी कि आपने जो थप्पड़ मारा बाबूजी माँ का सब ये यार ही यार अगर चंद्रमा की कमाल है यार बोलिया बोलिया मिथुन अब अपन का नाम मिथुन है क्या बोले तो क्या बात आई सलाह कसम पैदा करने वाली की तेरे जात का पैदा मारवा नाना पटेकर अच्छा है अच्छा लगा तुझसे मिलके अच्छा इंटरव्यू देता है चश्मा थोड़ा सीधा पहन अच्छा है अच्छा अमरीश पुरी अरे भाई वे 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 अरे तेरे करियर जो डायदा है इंटरव्यू में मेरा वीडियो जरूर आएगा वे मुकेश खन्ना शक्तिमान मुकेश खन्ना आज तुम्हारे वश में नहीं है वश आज तुम्हारी माँ रो रो के मुझे एक ही बात कह रही है कि तुम इंटरव्यू दो बाबू दो अक्षय कुमार क्या बात है बच्चे की जान लोगे वाहवे मैं पूरे 100 रुपए के लाऊंगा ना एक रुपया ज्यादा ना एक रुपया क्या बात है बच्चे की जान ले मारोगे मुझे आ जाओ सुनील शेट्टी अंजलि तो मुझे बोल जाओ यो नहीं सकता
और मैं तुम्हें बोल जाऊं ये मैं और निर्णय दूंगा अब उन्ना 24 घंटे चौकन्ना राजपाल जानो। अरे मैनेजर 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 जल्दी से हमको एक खाली कमरा दे दो जिसमें एक नंबर हो दो नंबर की सुविधा हो बस एक बार अंदर जाए तो बाहर ना सालो मारो हमको मालो जो भी आता है बजा के जाता है अरे मंदिर का घंटा समझा है कि हमको प्रेम चोपड़ा भैंस पूछ उठाएगी तो गाना नहीं गाएगी गोबर ही करेगी मेरा नाम है प्रेम चोपड़ा मेहर काल से करे लेता हूँ रोकड़ा ये रे बाबा ये साला ये प्रेम चोपड़ा का रोकड़ा समझ में नहीं रे बाबा ये कोतरिया जल्दी निकल नहीं तो मेरा निकल जाएगा रे बाबा कपिल शर्मा बड़ा मुझे तेरा चेहरा बिल्कुल पसंद आया आग तू बड़ा तेरा चेहरा मेरे बेबी को पसंद आया आ बड़ा तेरा चेहरा गोबर को पसंद आएगा जाके देख ले आ नरेंद्र मोदी भाई और बहनों मैं आज क्या चैनल था आपका गुवाहाटी टाइम्स में आके ऐसा लग रहा है कि मैं वर्ल्ड का टूर कर लिया भाई और बहनों मैंने वर्ल्ड का टूर कर लिया लालू प्रसाद अरे पगला गया है बस क्या इंटरव्यू लेता है रे मारेंगे अब उठा कर पटक देंगे बस बंद कर कैमरा समय कईटाम बहुत फेमस कैरेक्टर से अपना बुट्टी ओए गोड अवे जिस भी रे तू हां भाई इस यू महजी में बोल के अवे मैं जब तक नहीं होगी ना तब तक तुम कुछ नहीं कर सकती मैं वो गुत्ती गुत्ती बड़ा गोड़ियन जोड़ियन जोड़ियन स्मोटू क्या हो रही क्या कर रहे तू राजेश अरोड़ा बड़ा मुझे तेरा चेहरा बार बार कितने बार करवाओगे बेटा रिंकू भाभी हमरा पति हमसे प्यार नहीं करते जिंदगी बर्बाद हो गया एक कपिल शर्मा हमरा पति हमसे प्यार नहीं करते एकदम जिंदगी बर्बाद हो गया डॉक्टर मोशर गुलाबी ऐसे डॉक्टर मेरा कुछ फर्ज बनते हैं व्हाट अ बिजी डे हमारे हॉस्पिटल में जब भी आता है हम उसका अच्छी तरीके से चेकअप करते हैं चाहे वो मर जाए हमें कोई फर्क नहीं पड़ता बढ़िया इरफान खान अरे भैया कमाल कर रहे हो अरे बच्चे की जान लोगे अरे भैया मत कसम मुझे से इंटरव्यू लो नहीं तो एलईडी बल्ब घुसा के मारेंगे समझे अरे क्या देख रहे हो पान सिंह टोमर नाम है हमारा समझे पान सिंह का गैंग बहुत ही खतरनाक है नवाजुद्दीन सिद्दीकी उसकी माँ का जब तक तोड़ेगा ना आए तब तक छोड़ेगा ना बहुत लंबा दंगल चले भरा तरा हमारा पॉपकॉर्न खाए हो कभी जानते हो कैसे बनती है मकई को कढ़ाई में रखकर जब भूजा जाता है बहुत आवाज करती है वही हाल है तुम्हारा तुरंग गोगोई ए बात दिया है दैट इज आल्सो इंपोर्टेंट मैटर या कि तुम्हें मोर इंटरव्यू लबो है जा गले गिरा लबो इंटरव्यू लबो लगे ना मोरो लबा के बा है मोर घर है ना जा गले गिरा ए बात दिया है হিমন্ত বিশ্ব শর্মা সব আপনার লক্ষ্যে যদি মোর ইন্টারভিউ লব বিচারিছে অলপ ৰব লাগিব মই মিটিংত বিজি আছো এতিয়া অজয় দেৱগন अबे तो अपनो ले लोटा कैरो बेकार दबता मेरी तो किश्ती वा डूबी जहाँ पे पानी कपता अबे मर जाओगा सपना टूट जाओगा बर्बाद हो जाओगा चाहे कार चिकरे हत्ता बाजी सटकली तेरे जरूरत है कब इसलिए मेरा बे शिकम शिकम अपना गुवाहाटी टाइम्स तरफ पर एक कोरु उपहार मरम उपहार दे दिबो बिचारिसो और अपना के उपहार तो दिबो हमार गुवाहाटी टाइम्स सोशल मीडिया मैनेजर जेनिफर आरिज है जेनिफर आरिज और जेनिफर आरिज उपहार ব্যুটিফুল গিফ্ট এণ্ড আপোনালোকক জনাব বিচাৰোঁ যে জেনিফাৰে মোক মাতিছিলে ইণ্টাৰভিউৰ কাৰণে কল কৰিছিলে কণ্টেক্ট কৰিছিলে মেছেজ কৰিছিলে থেংক ইউ আজি আপুনি এটা আহিলে আমাক টাইম দিলে সেইখিনি কাৰণে বহুত থেংক ইউ চ' মাছ থেংক ইউ ভেৰি মাছ আৰু আমাৰ যিমান কেমেৰামেন দাদা এডিটৰ দাদা আছে চবক মোৰ ফালৰ পৰা থেংক ইউ ভেৰি মাছ ফৰ দিছ লাভলি ইণ্টাৰভিউ এণ্ড লাভ ইউ অল